सरकारी मुखपत्र रूप काम कर सद छात्र संथाय समि पुनर निर्धारण प्रक्रियार खसरा प्रकाशर 22 दिन अंत सरकार पक्षर सत्य सहमत आसुर दल संगठने राइजे विरोध कर पिछतो आसुर स्थिति क्य नमनिय समि पुनर निर्धारण विशिष्ट चिंताद हीरेन गोहाई और विधायक अखिल गगो समालोचना कर पिछत प्रतिक्रिया प्रकाश कर आसुए उद्देश्य प्रणोदित भावे एकांशय विभ्रांतिर सृष्टि करिछे आमि राइज और समस्तिर लोकर सहिते आलोचना करि स्थिति प्रकाश करिछो आमार स्थितिर सहिते कारोबार व्यक्तिगत और राजनैतिक उद्देश्य सिद्धिर सम्पर्क नाई जिसकलर राजनैतिक उद्देश्य सिद्धि हुआ नाई तेओलोके गाली पारिछे आमि खिलंजिया और अखमियार होइ स्थिति प्रकाश करि आहिछो प्रतिक्रिया प्रकाश करिछे एइ धरणे आसुर साधारण सम्पादक शंकर ज्योति बरुवाइ कारोबार जे उद्देश्य बा कारोबार राजनैतिक स्वार्थ सिद्धि हब लगे तेनेकुवा कोनो कथा नाय आमी छात्र संथाय निजर स्थिति प्रकाश करोते केतेबा कारोबार राजनैतिक स्वार्थ सिद्धि होइसे केतेबा कारोबार राजनैतिक स्वार्थ सिद्धि हुआ नाय जेहकलर सिद्धि हुआ नाय केहकले आमाक गाली पारि थाके आरो जेहकलर सिद्धि होय केहकले आमाक केतेबा ভাল পায় আকো যেতিয়া কেহকলর সিদ্ধি নহয় কেহকলো আমাক গালি পড়া আরম্ভ করে এই সময়ত যে বিভ্রান্তিকর কথা প্রচার করে আছে আমি খসড়াখন সমর্থন জানাইছো আদরণি জানাইছো বলি এটো একটা বিভ্রান্তি আমি কেতিয়াও খসড়াখন আদরণি জানাও বা খসড়াখন আমি মানি লৈছো বলি কোয়া নাই আমি কৈছো যে খসড়াখনত থকা কেতবোর দিশ ইতিবাচক আর কেতবোর সংশোধনীর প্রয়োজন আছে তো সংশোধনীর প্রয়োজন আছে যেনে কই ডিব্রুগড়ত লাহোয়াল সমষ্টি কর্তন করা হয়েছে তা ঘুরাই দিব লাগিব বলি কৈছো আমগুড়িত সমষ্টি কর্তন হয়েছে আমগুড়ি সমষ্টি ঘুরাই দিব লাগিব বলি কৈছো সাবুয়া সমষ্টির সীমা নির্ধারণ করতে মটক জনগোষ্ঠীর স্বার্থ রক্ষা হওয়া নাই আহোম জনগোষ্ঠীর স্বার্থ রক্ষা হওয়া নাই বিভিন্ন জাতি জনগোষ্ঠীর যেবিলাক স্বার্থ রাজনৈতিক স্বার্থ রক্ষা করা হওয়া নাই বা রাজনৈতিক স্বার্থ বিঘ্নিত হয়েছে কি কথা বতরাবিলাক আমি উল্লেখ করছো সাবুয়ার কথা কইছো দুলিয়াজানের কথা কইছো টিংখাঙর কথা কইছো শিবসাগরের কথা কইছো যোরহাটের কথা কইছো সতিয়া বিহু বঙাইগাঁও হুজাই কোনটো সমষ্টির কথা কোৱা নাই আমি প্রত্যেকটো সমষ্টি প্রত্যেকটো জাতি জনগোষ্ঠী তথ্য সহকারে আমি গোটেই কথা বতরাবিলাক উল্লেখ করছো আর নির্বাচনী আয়োগকো সেই কথা বতরাবিলাক কইছো তারপরও আসলে এসামে উদ্দেশ্য প্রণোদিতভাবে নিজের আদর্শ আমার কথা বতরাবিলাক নিমিলার কারণে এনেকা ধরনের কথা বতরাবিলাক রাইজের মাজত বিভ্রান্তি সৃষ্টি করেছে হাজার সমালোচনা করলেও ছাত্র সন্থায় সেই স্থিতির পর কেউ আঁতরি নাই এই স্পষ্ট কথা শেহতীয়াকৈ কৈ হীৰেণ গোহাঁই ছাৰকো এই কথাখিনি সমালোচনা কৰা আমি দেখিবলৈ পাইছো হীৰেণ গোহাঁই ছাৰৰ সন্দৰ্ভত মন্তব্য দিব পৰাকৈ আমাৰ ধৃষ্টতা নাই ছাৰ এগৰাকী পাণ্ডিত্য ব্যক্তি তেখেতৰ পাণ্ডিত্যৰ ওপৰত আমি আচলতে তেখেতক প্ৰত্যুত্তৰ দিব পৰাকৈ আমি যোগ্য নহয় এই কথাটো আমি সকলোৱে জানো গতিকে এটা কথা কিন্তু স্পষ্ট হীৰেণ গোহাঁই ছাৰে এক নিৰ্দিষ্ট আদৰ্শ এটা নিৰ্দিষ্ট লক্ষ্য এটা নিৰ্দিষ্ট তেখেতৰ পন্থাৰে সকলোখিনি কথা বতৰা আগবাঢ়ি যায় সেই কথাটো অসমৰ সকলোৱে জানে গতিকে হয়তো তেখেতে তেখেতৰ সেই আদৰ্শ তেখেতৰ সেই পন্থাটো আমার যে স্থিতি সেই স্থিতি সমালোচনা করেছে কিন্তু সারর যে আদর্শ সারর যে চিন্তা সারর যে পন্থা ছাত্র সন্থার আদর্শ ছাত্র সন্থার চিন্তা আর ছাত্র সন্থার পন্থা নিশ্চিতভাবে কেতিয়াও মিল নহব সেই কথাটো আমি সকলে জানো সেটো মিলার প্রশ্ন নাহে আর সেয়া শঙ্কর জ্যোতির মান মন্তব্যের পশ আমি অখিল গগৈর ওসরে যাব বিচারিম যে পোনপটিয়া সম্প্রচার লৈ যাব বিচারিছো আপনার সংবাদমেল সম্বোধন করেছে কি কোছে তখন সমষ্টি পুনর নির্ধারণ সম্পর্ক আর অন্যান্য দিকত আমি আপনার জানাবলে চেষ্টা করি শিবসাগরবাসী রাইজক অতি স্পষ্টকে জানাব খুঁজিছো যে মই মোর নিজের কারণে নহয় আপনার কারণে আপনার অঞ্চলটির কারণে আপনার জেলাখনের কারণে এই প্রশ্নবিলাক বারম্বার সরকারের ওর উত্থাপন করেছিল ইলেকশন কমিশন অব ইন্ডিয়ার ওর উত্থাপন করেছিল সমাজ জীবনক সম্পূর্ণরূপে জানাইছিল কিন্তু তারপতো সরকারে ইটোর পিছত সিটো চক্রান্ত করে আছে এই মুহূর্তে মানে আহোম সংগঠনবিলাককো জানাই দিব খুঁজো বিশেষকৈ আটাসুক জানাই দিব খুঁজো সদৌ তাই আহোম ছাত্র সন্থা এতিয়ালৈকে মৌন ব্রতত আছে আপনাদের সকলে জানে যে পনেরোটামান সমষ্টি আহোমসকলের সংখ্যাগরিষ্ঠতা আসে আর সেটা চারিটালে অবনমিত করব খোঁজা হয়েছিল চারিটালে অবনমিত করব খোঁজা হয়েছিল এতিয়া তো তিনটালে অবনমিত হয়ে যাব এতিয়া কেবল তিনটালে অবনমিত হয়ে যাব তারপরও কিন্তু সদৌ তাই আহোম ছাত্র সন্থায় এই বিষয়টুক জোরদারভাবে মাত মতা নাই এতিয়ালৈকে এটাও শব্দ শুনা নাই পিছত আমাক কো লাভ নহব আমি কিন্তু বিধায়ক হিসাবে যিমান করিব লাগে সিমানখিনি করিবৰ কাৰণে চেষ্টা কৰিছো মই সেইকাৰণে এই মুহূৰ্তত অসমবাসী ৰাইজক শিবসাগৰ সমষ্টিবাসী ৰাইজক শিবসাগৰ জিলাবাসী ৰাইজক আৰু বিশেষভাৱে আহোম সংগঠনসমূহক আহোম মহা আহোম আহোম সভা তো
আটাসু টাইপা আদি যিমানবিলাক এনেকুৱা ধৰণৰ আহোম সংগঠন আছে সকলো সংগঠনক অতি স্পষ্টভাৱে জনাই দিছো যে চৰকাৰে চক্ৰান্ত কৰি এতিয়া শিৱসাগৰ বিধানসভা সমষ্টিটোকে নাইকিয়া কৰি দিব খুজিছে। এই কথাটো মই আপোনালোকক জনালো। যদি কোনোবাই ভাবে যে নহয় অখিল গগৈ নিজৰ কেৰিয়াৰৰ কাৰণে নিজে জিকিব নোৱাৰিব বুলি ভাবি এই কথা কৈছে, তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰা হ'ব। মই স্পষ্টকৈ কৈছো যে অখিল গগৈৰ কাৰণে কোনোবা এটা নিৰ্দিষ্ট সমষ্টিৰ কোনো প্ৰয়োজন নাই। যদি ইলেকশ্যন খেলো বুলি মই ভাবোঁ, তেতিয়াহ'লে অসমৰ যিকোনো সমষ্টিতে মই ইলেকশ্যন খেলিবৰ কাৰণে আগবাঢ়ি যাম। সেইকাৰণে এই মুহূৰ্তত অসম চৰকাৰৰ যি চক্ৰান্ত, জনগোষ্ঠী বিৰোধী যি চক্ৰান্ত, এই চক্ৰান্ত উফৰাই পেলাবৰ কাৰণে অসমবাসী ৰাইজক মই পুনৰ এবাৰ আহ্বান জনাইছো। আকৌ এবাৰ কৈ দিব খুজিছো আমি কিয় সমষ্টিৰ পুনৰ নিৰ্ধাৰণক ব্যাপক ৰূপত প্ৰতিবাদ কৰিছো। আপোনালোকে সকলোৱে জানে যে যেতিয়া 2008 চনত সমষ্টি পুনৰ নিৰ্ধাৰণ স্থগিত ৰখা কৈছিল, ৰাষ্ট্ৰপতিয়ে যিটো নিৰ্দেশ জাৰি কৰিছিল সেই নিৰ্দেশত স্পষ্টকৈ কৈছিল যে যদিহে এই মুহূৰ্তত অৰ্থাৎ তেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হয়, তেতিয়াহ'লে অসমৰ ট্ৰাইবছবিলাক, অসমৰ বিলাক জনগোষ্ঠী আছে, তেওঁলোক বিদ্ৰোহী হৈ উঠিব, তেওঁলোকৰ লগত জনপ্ৰতিনিধিবিলাকৰ সংঘাত হ'ব, আৰু জনগোষ্ঠীবিলাক যদি বিদ্ৰোহী হৈ উঠে, জনগোষ্ঠীবিলাক যদি অসন্তুষ্ট হয়, তেতিয়াহ'লে অসমৰ আইন শৃংখলা ৰক্ষা কৰাটো সম্ভৱপৰ নহ'ব। এতিয়া 2023 চনৰ যি সমষ্টি পুনৰ নিৰ্ধাৰণ, এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে মই অতি স্পষ্টভাৱে আকৌ আপোনালোকক স্পষ্টকৈ কৈ যাব খোজো, অতি স্পষ্টকৈ মই এই কথাটো কৈ দিব খোজো যে এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে উজনি অসমৰ মতকসকলৰ সমষ্টি লাহোৱাল আৰু চাবুৱা এই দুইটা সমষ্টি নাইকিয়া কৰি দিব খোজা হ'ল, নাইকিয়া কৰি দিয়া হ'ব। এক নম্বৰ। দুই নম্বৰ, আহোমসকলৰ যি সমষ্টি, গোটেই অসমত 15টামান সমষ্টি আছিলে, তাৰ ঠাইত এতিয়া 3টামান সমষ্টিয়ে আহোমসকলৰ কাৰণে বাচি থাকিব। 15টাৰ ভিতৰত 12টা সমষ্টিয়ে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে, এই বৰ্ণবাদী চৰকাৰখনে আহোমসকলৰ 12টামান সমষ্টি নাইকিয়া কৰি দিবৰ কাৰণে যত্নপৰ হৈছে। চাহ জনগোষ্ঠীৰ গোটেই অসমত সমষ্টি বহুতখিনি, প্ৰায় 20-22টামান সমষ্টিত তেওঁলোকে সংখ্যাগরিষ্ঠ বা প্রভাবাধীন তেওঁলোকৰ সমষ্টি আছিল। এটা চাহ জনগোষ্ঠীৰ সমষ্টি 4টাতকৈ বেছি নহব। চাহ জনগোষ্ঠী আদিবাসীসকলৰ সমষ্টি, মই অতি স্পষ্ট ভাষাত কথাকেইটা আকৌ এবাৰ কৈ দিছো যাতে কি কাৰণে এই কথা কৈছো অসমৰ মানুহে উপলব্ধি কৰিব পাৰে। আজি উজনি অসমৰ সোণোৱাল কছাৰীসকলৰ লাহোৱাল সমষ্টিটোত আমি যদিও কৈ আছো যে তাতে আপোনাৰ মতকসকল সংখ্যাগরিষ্ঠ তাত, কিন্তু একে সময়তে আমি দেখিছিলোঁ যে সোণোৱাল কছাৰীসকলো তাতে যথেষ্ট সংখ্যক ভোট আছে। আজি অসমৰ ক'তো সোণোৱাল কছাৰীসকলৰ কাৰণে এটাও সমষ্টি নাই। উজনি অসমৰ আপোনাৰ ঠেঙাল কছাৰীসকলৰ কাৰণে এটাও সমষ্টি নাই, দেউৰীসকলৰ কাৰণে এটাও সমষ্টি নাই, অসমৰ জনজাতি দেউৰীসকলৰ কাৰণে এটাও সমষ্টি নাই, উজনি অসমত অনুসূচিত জাতিৰ কাৰণে এটাও সমষ্টি নাইকিয়া কৰি দিয়া হ'ল, উজনি অসমত কলিতা কোচসকলৰ কাৰণে এটাও সমষ্টি নাইকিয়া কৰি দিয়া হ'ল, গোটেই সমষ্টিবিলাক খেলি মেলি কৰি দিয়া হ'ল। আৰু তাৰ পাছত মধ্য অসমত আপোনালোকে দেখিছে যে তিৱাসকলৰ যি সমষ্টি মৰিগাঁও, সেই সমষ্টিক তিৱাসকলৰ কাৰণে সংৰক্ষণ কৰা নহ'ল। তাৰপাছত আপোনালোকে সকলোৱে দেখিছিলে যে আমাৰ দিছপুৰ সমষ্টিটোকে মধগৰীয়া কৰি, কি কয় আপোনাৰ, দিছপুৰ সমষ্টিকে ডিমৰীয়া কৰি, এই সমষ্টিটো যিটো ঠাইত কাৰ্বিসকল, আমলি কাৰ্বিসকল যিটো ঠাইত। আৰু সেয়া বিধায়ক অখিল গগৈৰ সংবাদমেল আমি পোনপটে সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। তেখেতে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ইতিমধ্যে আহ্বান জনাইছে, কেতবোৰ মন্তব্য কৰিছে আমি আপোনাক দেখুৱালোঁ, পোনপটীয়া সম্প্ৰচাৰত শুনালোঁ।